নমস্কাৰ বিবিধ ৰন্ধন প্ৰণালীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ যিসকলে মোৰ এই চেনেলটো চাই আছে। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ পিঠাগুৰি লাডু। পিঠাগুৰি লাডু সাধাৰণতে সকলোৱে বনায় আৰু সেইদৰে ময়ো বনাইছিলোঁ। ভাবিলোঁ এবাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এই লাডুটো মই শুকান পিঠাগুৰিয়ে বনাইছোঁ আৰু একেবাৰে সহজ পদ্ধতিয়ে। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব এই অনুৰোধ জনাইছোঁ। তেতিয়াহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। পিঠাগুৰি লাডু বনাবৰ কাৰণে এয়া মই লৈছোঁ পিঠাগুৰি। এইখিনি পিঠাগুৰি শুকান পিঠাগুৰি মই মিলৰ পৰা খুন্দাই আনিছিলোঁ আৰু লাগিব 1 কাপ গাখীৰ। এয়া নাৰিকল মই 1 কাপ লৈছোঁ। এয়া চেনিখিনি মই মিক্সিত মাৰি মিহি কৰি লৈছোঁ। এয়া লৈছোঁ ঘিউ আৰু এয়া কেইটামান মই কাজু লৈছোঁ। কাজুকেইটা সৰু সৰুকৈ মই কাটি লৈছোঁ। তেতিয়াহ'লে আহকচোন পিঠাগুৰি লাডুটো বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া এটা বহল মুখৰ বাতি লৈ লৈছোঁ। এতিয়া ইয়াত মই পিঠাগুৰিখিনি দি দিম। আৰু এয়া মই ঘিউ দি দিছোঁ। এতিয়া খুব ভালদৰে মই এইদৰে সানি ল'ম। ঘিউৰ লগত এইদৰে মই পিঠাগুৰিখিনি খুব ভালদৰে মিহলি কৰি ল'লোঁ। এতিয়া ইয়াত মই চেনি দি দিম। চেনিখিনিও এইদৰে খুব ভালদৰে মিক্স কৰি ল'ব। এতিয়া মই নাৰিকলখিনি দি দিম ইয়াত। নাৰিকল মই অলপ সৰহকৈ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে অকণমান কমকৈও দিব পাৰে। এতিয়া গোটেইখিনি মই একেলগে খুব ভালদৰে এইদৰে মিক্স কৰি ল'ম। লগতে মই কাজুকেইটাও দি দিছোঁ। এতিয়া খুব ভালদৰে এইদৰে মিহলি কৰি ল'ব। এতিয়া মই ইয়াত অলপ অলপকৈ গাখীৰ দি মিহলি কৰি ল'ম। গাখীৰ একেলগে দি নিদিব সৰহকৈ, নহ'লে ঢিলা হৈ পৰিব। আন্দাজমতে অকণ অকণকৈ দি সানি যাব। আৰু অলপ লাগিব। এতিয়া খুব ভালদৰে সানি ল'ব। এইদৰে পিঠাগুৰিখিনি এনেকৈ সানি ল'ব। এতিয়া মই পিঠাগুৰিখিনি এটা এটাকৈ লাডু বনাই যাম। এতিয়া এটা লাডু বনাবৰ জোখত মই লৈ এইদৰে এটা এটাকৈ লাডু বনাই যাম। এইদৰে এটা এটাকৈ লাডু বনাই যাব। এইদৰে বনোৱা পিঠাগুৰি লাডু খাবলৈ খুব ভাল হয়। আপোনালোকে এবাৰ বনাই চাবচোন, খাবলৈ খুবেই ভাল লগা হয়। আৰু এয়া মই নামঘৰত যিটো পিঠাগুৰি লাডু দিয়া হয় সেইমতে বনোৱা নাই। এইটো শুকান পিঠাগুৰিয়ে মই বনাইছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে। আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব,
লগতে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু মোৰ চেনেললৈ যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।